আৰু ইটোৰ পিছত সিটোকৈ এক ভয়ংকৰ তথ্য পোহৰি আছে আৰু এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ জুনমণিৰ ৰহস্যজনক মৃত্যুৰ ভয়ংকৰ অডিঅ' বাৰ্তা ভাইৰেল হৈ পৰিছে দুৰ্ঘটনাৰ পূৰ্বে জুনমণিয়ে তিনিপাক ঘূৰিছিল নগাঁও চহৰত দুৰ্ঘটনাৰ পূৰ্বে থানাত অস্থিৰভাৱে পায়চাৰি কৰি আছিল নগাঁও সদৰ থানাৰ অচি মনোজ ৰাজবংশীয়ে ৰডেৰে মাৰি হত্যা কৰা হৈছিল জুনমণিক যিটো সন্দেহ কৰি আহিছিল তেওঁৰ মাতৃয়ে যে জুনমণিক হত্যা কৰা হৈছিল সেই সত্য যেন প্ৰমাণিত হৈ পৰিছে অৰ্থাৎ এটা অডিঅ' ক্লিপ ভাইৰেল হৈ পৰিছে যি অডিঅ' ক্লিপত উল্লেখ কৰা হৈছে যে ৰডেৰে মৰা হৈছিল জুনমণিক হত্যাৰ পূৰ্বে ধৰ্ষণ কৰাৰ সন্দেহ জুনমণিক ঘটনাৰ সময়ত লগত আছিল আভা জ্যোতি ৰাভা হয়বৰগাঁও আৰক্ষী থানাৰ আই চি জুনমণিৰ গাড়ীখন জখলা বন্ধা ৰখাই থোৱা অৱস্থাত আছিল ৰখাই থোৱা গাড়ীত খুন্দা মাৰিছিল যোৰহাটৰ দিশৰ পৰা অহা কণ্টেইনাৰ ট্ৰাকখনে দুৰ্ঘটনাৰ সময়ত চালকৰ আসনত উদ্ধাৰ হৈছিল জুনমণিৰ মৃতদেহ জুনমণিৰ দেহত আন আঘাতৰ চিন নাছিল কেৱল কাণেৰেহে তেজ ওলাই আছিল জুনমণিৰ মৃতদেহটো উদ্ধাৰ হোৱা সময়ত জুনমণিৰ ভৰিত এপাত জোতা নাছিল এপাত জোতা উদ্ধাৰ হৈছিল গাড়ীখনৰ পিছৰ আসনত গাড়ীখন ৰখাই থোৱাৰ 10 মিনিটৰ পিছত খুন্দা মাৰিছিল দুজন ল'ৰা গাড়ীখনৰ পৰা নামি গৈছিল ল'ৰা দুজনে হিন্দীত কথা পাতিছিল দুৰ্ঘটনাৰ পিছত জুনমণিৰ আবাসত চলিছিল তালাচী আৰু জুনমণিৰ বাহনখন চলাই আছিল আভা জ্যোতি ৰাভাই অৱশ্যে এই অডিঅ' বাৰ্তা কিমান সত্য আমি নিৰূপণ কৰা নাই সেয়া এটা অডিঅ' বাৰ্তাহে আহি পৰিছে কিন্তু সেই বাৰ্তা কিমান সত্য সেয়া আমি নিৰূপণ কৰা নাই কিন্তু এই মুহূৰ্তত আমি জনাইছো যে সেই অডিঅ' বাৰ্তাত কেনেধৰণৰ তথ্য ভাইৰেল হৈ পৰিছে এটা অডিঅ' বাৰ্তা আহি পৰিছে আৰু এই অডিঅ' বাৰ্তাটোতেই জুনমণিৰ যি ৰহস্যজনক মৃত্যুৰ ঘটনা যি সন্দেহ কৰি অহা হৈছিল সেয়া দুৰ্ঘটনা নে আত্মহত্যা নে হত্যাকাণ্ড তাক লৈ কিছু তথ্য ইতিমধ্যে আহিছে পোহৰলৈ এই অডিঅ' বাৰ্তাটো দুগৰাকী ব্যক্তিৰ কথোপকথন য'ত উল্লেখ কৰা হৈছে যে দুৰ্ঘটনাৰ পূৰ্বে জুনমণিয়ে তিনিপাক ঘূৰিছিল নগাঁও চহৰত আৰু সেই অডিঅ' বাৰ্তাৰ সন্দৰ্ভত আমি কথা পাতিম আৰু এই মুহূৰ্তত আমি নিউজ ডেস্কলৈ গৈছো আমাৰ জ্যেষ্ঠ সাংবাদিক পাপৰি বৰা আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ পাপৰি আমি এটা অডিঅ' বাৰ্তাৰ কথা ইতিমধ্যে পোহৰলৈ আহিছে আৰু জুনমণিৰ ৰহস্যজনক মৃত্যুৰ প্ৰতিটো দিশতে এতিয়া দেখিবলৈ পোৱা গৈছে যে এক নতুন নতুন টুইষ্ট আহি পৰিছে পাপৰি কি আছে এই অডিঅ' বাৰ্তাটোত মই প্ৰথমতে ৰশ্মিতা কৈ ল'ব বিচাৰিম যে এই যিটো অডিঅ' ভাইৰেল হৈছে বা যিটো অডিঅ' ইতিমধ্যে আমি সকলোৱে হাতত পাইছোঁ সেই অডিঅ'টোৰ সত্য আমি নিৰূপণ কৰিবলৈ নাযাওঁ কাৰণ এইটো এটা অডিঅ' যিটো ইতিমধ্যে ভাইৰেল হৈছে নিশ্চিতভাৱে সকলোৰে হাতত আছে গতিকে আমি মাথো তাত যিখিনি কথা পতা হৈছে সেই কথাখিনিকে ক'বলৈ ওলাইছোঁ গতিকে ইয়াৰ ওপৰত আমি আমাৰ তৰফৰ পৰা একো কথা ক'বলৈ নাযাওঁ কোনো ধৰণৰ আমি ইয়াত আমি আচলতে উত্তৰ দিয়াটো খুব বিশেষ এটা প্ৰয়োজন নহয় কিন্তু আমি এই যিটো ভাইৰেল অডিঅ' আমি শুনাম তাত যিখিনি কথা লিখা বা কোৱা হৈছে সেই কথাখিনি কিন্তু অতিকৈ চাঞ্চল্যকৰ যদি সেয়াই হয় তেতিয়া কিন্তু খুব এটা চিনেমেটিক কাইদাৰে এটা হত্যাকাণ্ড সংঘটিত কৰা হ'ল আৰু এই গোটেই কাহিনীটোত যদি আমি চাওঁ যে প্ৰথমতে আমি হাছিনা বেগমৰ কথা উল্লেখ কৰিব লাগিব যিগৰাকী হাছিনা বেগমে এই দুৰ্ঘটনাটোৰ পিছতে তেওঁ সাংবাদিকৰ সন্মুখলৈ আহিছিল তেওঁ বহুখিনি তথ্য পোহৰলৈ আনিছিল তেওঁ বহুখিনি কথা কৈছিলে যে লখিমপুৰত কি চলি থাকে নগাঁৱত কি চলি থাকে আৰু এই যিবোৰ চলি থাকে যিবোৰ চোৰাং সোণৰ কাৰবাৰ চলি থাকে এখন যে জগত আছে সেই চোৰাং কাৰবাৰৰ যিখন জগত আছে সেই জগতখনৰ কথা উদঙাই দিছিলে হাছিনা বেগমে যেতিয়াই জুনমণি ৰাভাৰ মৃত্যু হৈছে আমি এইটো ক'বলৈ যোৱা নাই তদন্তৰ অন্তত গম পাম জানিম যে এয়া কি আছিল আচলতে এইটো এটা সাধাৰণভাৱে হোৱা দুৰ্ঘটনা আছিল নে এয়া এক হত্যাকাণ্ড আছিল নে আত্মহত্যা আছিলে যিবোৰ কথা ইতিমধ্যে মানুহৰ চৰ্চাৰ বিষয় হৈ পৰিছে মানুহৰ মুখে মুখে চলিছে কথা হৈছে যে হাছিনা বেগমে উদঙালে এখন বেলেগ জগত আমি দেখিবলৈ পালোঁ এগৰাকী প্ৰত্যক্ষদৰ্শী যাৰ নাম হৈছে প্ৰণৱ দাসে ইতিমধ্যে তেওঁ কি কি কৈছে সেয়া সকলোৱে শুনিছে বহুখিনি তাত কথাৰ খেলিমেলিও আছে তেওঁ যিখিনি কথা কৈছে তাত কিছু পৰিমাণে খেলিমেলিও দেখিবলৈ পোৱা গৈছে কিন্তু তথাপিতো আমি যদি গোটেই খেলিমেলিখিনি আঁতৰাই মূল কথালৈ আহোঁ গোটেই তেওঁ কোৱা যিমানখিনি জুনমণি মৰাৰ আগত তাই নগাঁৱত তিনিপাকমান ঘূৰিছে তাইৰ গাড়ীত কোন আছিলে এহেঁতে এছ পিৰ লগত কি আলোচনা কৰিছে তাৰ হয় আধা ঘণ্টামানৰ পিছত ওচি আহি থানাত চটকপটকৈ ঘূৰিছে সিফালে গৈছে ড্ৰাইভাৰ মাতিছে তাৰপিছত পি এছ অ' নাই তাত মৃত্যু বৰা বুলি ইউৰি এটা লৈ পেলাই ওচি ওলাই গৈছিল তাৰপিছত লৈ পেলাই সি গুচি গ'ল বৰঘাট অ'চিয়ে প্ৰত্যেকখন থানা গেট বন্ধ কৰিবলৈ দিছিলে ওলাই গৈ পেলাই সি বৰঘাটৰ পৰা ৰখা পালে ৰখা পুৰি আকৌ বৰঘাট পালে
বৰঘাটৰ পৰা ড্ৰাইভাৰটো ঘূৰি আহিলে তেতিয়া ধৰ তাইক কোনোবাই মাৰি আছে, কোনে মাৰি আছে মানে বস্তুটো আমি গম পোৱা নাই। কিহেৰি মাৰিছে? ৰদে মাৰিছে বুজিছে, এই বেলেগ কোনোবা ধৰ কোনোবা এটা মানুহ হব পাৰে। নগাঁও টাউনৰ ভিতৰতে মাৰিছে, কিন্তু তাইক কেইটামান বজাত মাৰিছে জানো? আমি যেতিয়া বিচাৰি ফুৰিছো চাৰে এঘাৰটা বাৰটামান ভিতৰত মাৰি পেলাই তেতিয়া মানে কৈছি মই হেৰি বিচাৰি ফুৰিছো আৰু তাই সি মানে কি কৈছে সি মানে সি নিজে একদম বলিয়া নিচিনা কৈছেতো। তাৰপিছত 12:15 তাই ৰিজাৰ্ভ ক্লছ অৰ্ডাৰ এটা আহিছে ৰিজাৰ্ভ ক্লছ। অহাৰ পিছত 1:15 আমালে খবৰ আহিছে তাই স্পট বুলি মৰি গ'ল। তাৰপিছত এছ পি এ অ' চি এই জুনমণি ৰাভা কোৱাৰ্টাৰটোত তালাচ কৰিছে। মৰাৰ পিছত তেতিয়া মাকে কৈছে যে এইবিলাক মই মুৰ্গী পোহা গাহৰি পোহা পইচাকেইটা আছে, কিন্তু তাৰ আগতেই ধৰ জুনমণি মৰিলে। তাই মৰোতে প্ৰায় 11:30-12 ভিতৰত মৰিছে। তাৰপিছত যেতিয়া এতিয়া ধৰ ই যিটো প্ৰত্যক্ষদৰ্শীয়ে কৈছে গাড়ীখন তাতে ৰখাৰ পিছত 10 মিনিটৰ পিছত এখন ট্ৰাকে খুন্দা মাৰিছে। তাই জোতাযোৰটো ভৰিত লাগি থাকিব লাগিছিল, কিন্তু তাৰ আগতে সিহঁতে কিবা ৰেপ চেপ কৰিছে কিনো যায় দেই, দুটা মানুহ আছে সেইকেইটা এইটো পাব্লিক হ'ব। এইটো কোন আছে জানো? সৰবঙা থানা আহিছে যে তাইৰ লগত আছে, তাইৰ মাকেও কৈছেতো, আৰু মাকেও কৈ আছে কিন্তু এই বস্তুটো ৰাভাৰ লগত আছে। তাই যিযোৰ জোতা ইয়াতো পিন্ধি আছিলে সেই সময়ত এইযোৰ জোতাই পিন্ধি আছিলে থানাত, তাই যিদিনাখন মৰিছে সেইযোৰ জোতাই পিন্ধি আছে, কিন্তু এপাত জোতা পিছফালে চিটত কিয় থাকিব? আৰু গাড়ীখন ৰখাই থোৱা 10 মিনিটৰ পিছত গাড়ীখন খুন্দা মাৰিছে, দুটা ল'ৰা নামি গৈছে। সেই দুটা ল'ৰাক মানে যিটো প্ৰত্যক্ষদৰ্শীয়ে কথা সুধিছিলে সি মানে হিন্দীত কথা কৈছে, সেইটো গোলাঘাটৰ ল'ৰা আছিলে, সি গুৱাহাটীৰ পৰা আহি আছিলে বোকাঘাট। সেইটোৱে ইমানখিনিলৈকে গম পাওঁ, কিন্তু তাইক ঘৰৰ পৰা ওলাই যোৱাৰ সময়ত আমাৰ সৰবঙা আই চি ইউ ৰাভা আছিলে, আৰু অ' চি এডিচনেল এছ পিয়ে সেই সময়ত এছ পি বাংলাত কি কথা পাতিছিলে সেইটো ক না মৰা আগমুহূৰ্তত এডিচনেল এছ পি টুংবুং নে খুমবাং আৰু অ' চি মনোজ ৰাজবংশী আৰু এছ পি তিনিজনে কথা পাতিছিলে মৰাৰ আগত কি কথা পাতিছিল এইদিনাখন বিচাৰি পেলাই আমি গোটেই টাউনখনে গৈছিলো। তাই 300 মান মাৰিছে, মানে তাই মৰা নাই, গাড়ীখন এই হেৰিয়ে চলাই আছিলে এখনক, কিন্তু আমি দেখিবলৈ নাপালো গাড়ীখন, গাড়ীখন তীব্ৰ বেগত চলি আছে, ৰাভাই চলাইছে তীব্ৰ বেগত চলাই আছে, ইয়াতে 3 পাকমান ঘূৰিছে গাড়ীখন নগাঁও টাউনত। তাৰপিছতে কলিয়াবৰ ফালে মুখ কৰিছে গোটেই কেইটা মিলি মাৰিছে, হত্যা কৰিছে এইটো মানে এতিয়া এহেঁতে যিবিলাক কৈ আছে এইবিলাক ফটোৱা কথা। চি আই ডি কথা পাতিব পৰা হলে চি আই ডিক দিব নালাগিছিল, চি বি আইক এই আৰু তাতো চি বি আইক দিব লাগিছিল, আৰু জি পি সিঙৰ লগত সেইদিনা দলে এটা গাড়ীখন ৰখাই থোৱা 10 মিনিটৰ পিছতহে মাৰিছে। তাই ৰখাৰ পিছত ল'ৰাটো নামি গৈছে, সেই ল'ৰাটোৱে ক'লা জিন্স পেণ্ট আৰু নীলা চাৰ্ট পিন্ধা আছিলে, পেণ্টটো ক'লা আছিলে চোলাটো নীলা আছিলে, ইটো ল'ৰাক নেদেখিলে আন্ধাৰ সুযোগ লৈ পেলাই সি আঁতৰি। আৰু সেয়া কেতবোৰ বিস্ফোৰক ভাষ্য প্ৰকাশ পাইছে য'ত জুনমণি ৰাভাৰ মৃত্যুৰ পিছত তেওঁৰ কোৱাৰ্টাৰত গৈ তালাচী চলোৱা হৈছিল। জুনমণি ৰাভাৰ এপাত জোতা আসনত আছিল, এপাত পিছফালে আছিল, গতিকে বিভিন্ন এতিয়া ৰহস্য অৱৰ্জত সোমাই পৰিছে ঘটনা। পুনৰ পাপৰি আমি আপোনাৰ সৈতে সংযুক্ত হৈছোঁ। আচলতে ঘটনাটো সংঘটিত হোৱাৰ দিনাখনৰ পৰা বিভিন্ন প্ৰশ্ন উত্থাপন হৈছিলে। এতিয়া কথা হৈছে যদিহে এইগৰাকী ব্যক্তিয়ে কোৱা গোটেইখিনি কথা সঁচা হয় তেতিয়াহ'লে জুনমণি ৰাভাক হত্যা কৰা হৈছিলে, কিন্তু যদি হত্যা কৰা হৈছিল তেতিয়াহ'লে অতি নৃশংসভাৱে আপুনি চাওক 3 পাক সদৰতে ঘূৰোৱা হৈছিলে। এতিয়া কথা হৈছে 12 বজাৰ লগে লগে জুনমণি ৰাভাৰ ফোনৰ ছুইচ অফ হৈছিল, মাকে তেনেকুৱা ধৰণৰ এটা ভাষ্য দিছিলে, 10 বজাৰ পিছত এবাৰ অন হৈছিল তাৰপিছত অফ। জুনমণিয়ে কি কৈছিলে, মই আভা জ্যোতি ৰাভা দাৰ সৈতে আছোঁ, আমি বাৰম্বাৰ প্ৰথম দিনাখনৰ পৰা এটা কথাই কৈ আছিলোঁ যে এই আভা জ্যোতি ৰাভা ক'ত, আৰু আজি তেওঁক জেৰা চলোৱা হৈছে, গতিকে এই আভা জ্যোতি ৰাভা এই সকলোবোৰ কথা যে তেওঁ জানিব সেয়া ধৰক। এতিয়া আমি অডিঅ'ৰ কথাটো যদি আমি পাতোঁ তেতিয়াহ'লে তাত যিখিনি কথা কোৱা হৈছে তাত অতিকৈ ভয়ংকৰ এখন ছবি পোহৰলৈ আহিছে। এতিয়া কথা হৈছে যে এই যিখন সোণালী সাম্ৰাজ্য য'ত ভিতৰত সোণৰ
যেহেতু চোৰাং সোণৰ সৰবৰাহ হয়, এই সাম্ৰাজ্যখনৰ ভিতৰত প্ৰৱেশ কৰাৰ বাবে জুনমণি ৰাভা বলি হ'ল নেকি, তেওঁক হত্যা কৰা হ'ল নেকি? এতিয়া কথা হৈছে, আমি তিনিগৰাকী লোকৰ কথা ক'লোঁ, এগৰাকী যাৰ অডিঅ' ভাইৰেল হৈছে, দ্বিতীয়তে প্ৰণৱ দাস যিগৰাকী বোকাখাটৰ প্ৰত্যক্ষদৰ্শী, আৰু হাছিনা বেগম। গোটেই যদি আমি কথাখিনি জোৰা লগাই চাওঁ তেতিয়াহ'লে কিন্তু অতি নাটকীয় কথা। আৰু জুনমণি ৰাভাৰ আমি এটা কথা এইখিনিতে উল্লেখ কৰিম ৰশ্মিতা, যে যি সময়ছোৱাত তেওঁক ততাতৈয়াকৈ স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিলে, এগৰাকী চিকিৎসকৰ ভাষ্য আপোনাৰ নিশ্চয় মনত আছে, তেওঁ এটা কথা কৈছিলে যে আমি এক্সটাৰ্নেল একো ইঞ্জুৰি দেখা নাছিলোঁ, কাণৰ পৰা অকণমান তেজ ওলাইছিল। কিন্তু আপুনি যদি এখন ফটো চাই, যিখন আমি ভালকৈ দেখুৱাব আপোনাক নোৱাৰিম কাৰণ কিছু কথা থাকে, ইয়াত কিন্তু তেওঁৰ গোটেই শৰীৰতে তেজ আছে। গতিকে এতিয়া কথা হৈছে যে এই তেওঁলোকে কোৱা কথাবোৰ কিমান সত্য, আৰু এতিয়া এইসকল এই তিনিগৰাকী লোকে কোৱা কথাবোৰ কিমান সত্য, এই গোটেই কথাবোৰ যদি চালি জাৰি চোৱা হয় তেতিয়াহ'লে চি আই ডি তদন্তত কি ওলাব সেয়া কিন্তু সকলোৱে নিশ্চিতভাৱে আশা প্ৰকাশ কৰিছে বা অধীৰ অপেক্ষাৰে বাট চাইছে। নিশ্চয় কথা পৰি যথেষ্ট ভয়ংকৰ তথ্য প্ৰকাশ পাইছে, আৰু সদৰতে তিনিভাগ আৰু আভা জ্যোতি ৰাভাৰ লগত থকাৰ কথা মাতৃক তেওঁ বাৰম্বাৰ জনাইছিল যে মই আভা জ্যোতি ৰাভাৰ সৈতে আছোঁ, বা তাৰপিছতেই তেওঁ ফোন ছুইচ অফ হৈ গৈছিল। আৰু সমান্তৰালভাৱে আৰু এটা বিস্ফোৰক ভাষ্য প্ৰকাশ কৰিছে য'ত হয়তো মৃত্যুৰ পূৰ্বে ধৰ্ষণ কৰা হৈছে নেকি, এনেধৰণৰ কথোপকথনো কিন্তু এই অডিঅ' বাৰ্তাটোত প্ৰকাশ পাইছে। ইয়াৰ আচলতে কিছুমান কথা থাকে যে এইটো তেওঁ এটা কথা তাত লগাইছে যে হয়তো শব্দটো লগাইছে, গতিকে সেই কথাটো খুব এটা নিশ্চিতি প্ৰদান কৰিব নোৱাৰোঁ আমি, কাৰণ তেওঁ এটা সন্দেহ প্ৰকাশ কৰিছে যে তেওঁৰ জোতাপাত পিছফালৰ ছিটত আছে আৰু এপাত জোতা তেওঁৰ ভৰিত আছে, গতিকে তাকে লৈ সন্দেহ প্ৰকাশ কৰিছে। তেওঁ কৈছে যে জুনমণি এগৰাকী সৎ যুৱতী আছিল, আৰক্ষী আছিল, সাহসী আৰক্ষী আছিল, গতিকে তেওঁ ন্যায় পাব লাগে, কথাখিনি ৰাইজৰ মাজলৈ যাব লাগে, তেওঁ সেই কথাটো এই অডিঅ'টোত কিন্তু তেওঁ জনাইছে। গতিকে তেওঁ হয়তো তেওঁ এই যিখিনি প্ৰত্যক্ষ কৰিছে মৃতদেহৰ লগত, গতিকে তেওঁ হয়তো তেনেকুৱা সন্দেহ কৰিছে। জুনমণি গাত আপুনি যদি চাই, জুনমণি গাত কিছুমান দাগ আছে, এতিয়া কোৱা হৈছে হয়তো মৃতদেহ বাহিৰলৈ ওলাওঁতে সেই দাগ আছে নেকি, সেয়া কিন্তু চিকিৎসকে জনাব পাৰিলেহেঁতেন, কিন্তু ইমান ততাতৈয়াকৈ তেওঁৰ গোটেই কামখিনি হৈ গ'ল, অন্ত্যেষ্টিক্ৰিয়াও হৈ গ'ল, গতিকে এতিয়া কিমান দূৰ এই কথাখিনি ওলাব নাজানো, কিন্তু তেওঁৰ দেহত কিছুমান দাগ আছে, ভৰিটো দাগ আছে, তেওঁৰ মাহীয়েকেও এটা কথা কৈছিলে যে তেওঁৰ ভৰিত ৰদেৰে মৰা দাগ আছে, হাতত দাগ আছে, এই কথাবোৰ আচলতে সেই সময়ছোৱা চোৱাই নহ'লে, ততাতৈয়াকৈ মৃতদেহ অনা হ'ল, মৰণোত্তৰ পৰীক্ষা কৰা হ'ল, তাৰপিছতে গুৱাহাটীলৈ পঠাই দিয়া হ'ল। অৰ্থাৎ আৰক্ষীয়ে সমগ্ৰ ঘটনাটো গাব দিয়াৰ চেষ্টা কৰাৰ এক নিশ্চয় হ'ব পাৰে, কাৰণ কিয় এই গোটেই ঘটনাটো আপুনি যদি ভালকৈ চাই তেতিয়াহ'লে হাছিনা বেগম যদি ওলাই নাহিলেহেঁতেন এই গোটেই কথাবোৰ এনেকৈ ওলাই নাহিলেহেঁতেন। সেইগৰাকী মহিলা ওলাই অহাৰ পিছত এই গোটেই কথাখিনি ওলালে, য'ত চোৰাং কাৰবাৰ হয়, য'ত ভৰি দিছিলগৈ এইগৰাকী জুনমণি ৰাভাই, তেওঁ অভিযান চলাইছিল, এটা 6 লাখ টকা, 6 মে 6 লাখ টকা, আৰু তেওঁৰ মৃত্যুৰ দিনটো আপুনি চাওক, গতিকে এই গোটেই কথাখিনিৰ মাজতে গোটেই ঘটনা পৰিঘটনাবোৰ সোমাই আছে। তেওঁলোকৰ আপুনি এইগৰাকী লোকে আমি কি ভাবি আছিলোঁ যে দুৰ্ঘটনাটো সংঘটিত হোৱাৰ পূৰ্বে অভিযান চলিছিল, কিন্তু এইগৰাকী লোকে যিগৰাকী অডিঅ' ইতিমধ্যে ক্লিপিংছ ভাইৰেল হৈছে তেওঁ কৈছে যে নহয়, ইয়াৰ পিছতহে ঘৰত অভিযান চলোৱা হৈছিল, অৰ্থাৎ আৰক্ষীয়ে জানিছিল, জানি বুজি আকৌ অভিযান চলাইছিল। লগতে অডিঅ' বাৰ্তাটোত আৰু এটা কথা উল্লেখ আছে ভাপৰি, যে ৰিজাৰ্ভ ক্লোজ কৰা হৈছিল জুনমণি ৰাভাক 12:15 ৰিজাৰ্ভ। আপুনি জানে নিশ্চয় যে আমি যিহেতু সকলোৱে এই বাতৰি কৰিছোঁ যে লখিমপুৰৰ যিটো গোচৰ, যিটো আজগৰ আলীৰ মাতৃয়ে দিয়া গোচৰ আছিলে, সেই গোচৰৰ ভিত্তিত সেইদিনাখনে তাৰ পিছৰ দিনাখনে চমন জাৰি কৰা কথা আছিলে, গতিকে সেই গোচৰৰ ভিত্তিত তেওঁক হয়তো ৰিজাৰ্ভ ক্লজ কৰা হৈছিলে। গতিকে ৰিজাৰ্ভ ক্লজৰ খবৰটো আহিছিল 12:15 মানত, আৰু আমি এটা কথা তেতিয়াৰ পৰা কৈ গৈছোঁ আৰম্ভণিৰে পৰা যে অত্যাধিক এটা মানসিক চাপত হয়তো জুনমণি ৰাভা ভুগিছিল, কাৰণ চাৰিওফালৰ পৰা যেটা ফোন আহিছিল সেই 6 লাখ টকা, এটা 6 লাখ টকাতে গোটেই কাহিনীটো কিন্তু সোমাই আছে, সেই 6 লাখ টকা যেতিয়া পোহৰলৈ সেই কথাখিনি আহিছিল, এজাহাৰখন আহিছিল, আৰু এজাহাৰৰ পিছতে তেওঁলৈ চমন জাৰি কৰা হৈছিল, তেওঁৰ ঘৰত ৰেইড কৰাৰ কথা আহি পৰিছিল, গতিকে গোটেই কথাখিনিৰ পিছত তেওঁক ৰিজাৰ্ভ ক্লজ কৰা হৈছিলে, কিন্তু ৰিজাৰ্ভ ক্লজলৈকে তেওঁ সদৰত নাছিল। এতিয়া এই যিটো অডিঅ' ক্লিপ তাৰ পৰা আমি যিমান দূৰ গম পালোঁ, তাৰ আগতে তেওঁ ওলাই আহিছে, তেওঁৰ লগত আছিল আভা জ্যোতি ৰাভা, গতিকে আভা জ্যোতি ৰাভাৰ সৈতে তেওঁ যে ওলাই আহিছিল সেই কথা তেওঁ মাতৃকো কৈছিলে, আৰু মাতৃয়ে কৈছে, তেওঁ সাধাৰণভাৱে কৈছিলে যে মই আভা জ্যোতি দাৰ লগত আহিছোঁ, গতিকে এই আভা জ্যোতি দাৰ লগত অহাৰ পিছতে তাৰপিছত তেওঁৰ মোবাইল ফোন অফ হ'ল, ফ্লাইট মোডলৈ গ'ল, তেওঁৰ আনকি আমি যিমান দূৰ দেখিছিলোঁ কিছু খবৰো আহি পৰিছিল যে ডিপিখন ব্লেক কৰি দিয়া হ'ল, গতিকে এই গোটেই কথাখিনি সাংঘাতিক ধৰণে এটা ৰহস্যৰ মাজত সোমাই পৰিছে। নিশ্চয়কৈ পাপৰি, ধন্যবাদ জনাইছোঁ, আৰু আৰক্ষীৰ সঠিক তদন্তত পোহৰ আহিব বা চি আই ডিৰ তদন্তত পোহৰ আহিব সমগ্ৰ ঘটনা, কিন্তু এতিয়াও ৰহস্যৰ ওপৰা নাই জুনমণি ৰাভাৰ হত্যাকাণ্ডৰ, কেনেদৰে আচলতে জুনমণি ৰাভাৰ মৃত্যু হ'ল সেয়া এতিয়াও ৰহস্যৰ বতত, আৰু তাৰপিছতে দিবাকৰ দাসৰ ভাষ্য, হাছিনা বেগমৰ সেই এক্সক্লুচিভ সাক্ষাৎকাৰ, সমান্তৰালভাৱে হাছিনা বেগমে যিসমূহ ব্যক্তিৰ কথা উল্লেখ কৰিছে, আৰু দেখিবলৈ পোৱা গৈছে যে যিটো অডিঅ' বাৰ্তা শেহতীয়াকৈ এগৰাকী আৰক্ষী আৰু এগৰাকী অচিনাকি ব্যক্তিৰ যি কথোপকথন বৰ্তমান ভাইৰেল হৈ পৰিছে, তাত কিন্তু ভয়াৱহ কিছু বাস্তৱ ছবি ওলাই পৰিছে, যাক লৈ এতিয়া প্ৰতিগৰাকী লোকে এতিয়া শিয়ৰিত হৈ পৰিছে যে জুনমণি ৰাভাক মৃত্যুৰ পূৰ্বে কেনেধৰণে শাস্তি প্ৰদান কৰা হ'ল, অত্যন্ত মানসিক
চাপত আছিল জুনমণি ৰাভা। তাৰপিছত এই জুনমণি ৰাভাক নৃশংসভাৱে ৰদেৰে মৰিয়া হত্যা কৰা কৰি এক হত্যাকাণ্ডৰ এই ঘটনা সমগ্ৰ ঘটনা দুৰ্ঘটনা ৰূপ দিয়াৰ চেষ্টা কৰিছিল হত্যাকাৰীয়ে। সেয়াও এতিয়া সন্দেহ স্পষ্ট হৈ পৰিছে।